এয়া ল'লোঁ, দেখিছেনে আপোনালোকে কেনেকৈ চাইকেলত বান্ধি ল'লোঁ, এয়া চাওক। আপোনালোকে যদি এনেকুৱা ব্যৱসায় কৰে এনেকৈ কৰিব পাৰে, এনেকৈ বান্ধি লৈ আপোনালোকে চাইকেল চলাই যাব পাৰে। মই ইয়াতকৈ ল'ম বেছি, কিন্তু ইয়াতকৈ এতিয়া অৰ্ডাৰ নাই, ঠাণ্ডা দিন যিহেতু। মই এই 15-20টাকৈ ল'লোঁ। এতিয়া এইকেইটা ঘৰ লৈ যায়, এটা এটা কাটি মোনাত ভৰাম, বাইকত উঠাই লৈ গুচি যাম। সেয়া দেখিছে আপোনালোকে কেনেকৈ পিছৰফালে তাপকেইটা বান্ধি লৈ চাইকেল চলাই পেডেল মাৰি মাৰি আহি আছোঁ। এয়া এখন হাতে কেমেৰা, এখন হাতে চাইকেলৰ হেণ্ডেল, এনেকৈ লৈ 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 আহি আছোঁ আৰু। এয়াই মোৰ বেপাৰ। এয়া চাওক, এয়া আহি আছোঁ, আহি আছোঁ, এয়া আহি আছোঁ, আহি আছোঁ। চাওক কেনেকৈ আহি আছোঁ, এখন হাতে চাইকেল ধৰি, এখন হাতে কেমেৰা কৰি কৰি। চাওক চাওক কেনেকৈ আহি আছোঁ চাইকেলত পেডেল মাৰি মাৰি, পিছৰ ফালে ডাবল লোড। আহি আছোঁ আপুনি, এখন চাওক চাইকেল, চাইকেল মাৰি মাৰি আহি আছোঁ। তাৰপিছত আছে আহি পালোঁ ঘৰত। এয়া দেখিছে আপোনালোকে মই কেনেকৈ চাইকেলত বান্ধি লৈ আহিছোঁ। এয়া পিছৰফালে চাওক, ইয়াতকৈ মই বেছি আনো, কিন্তু আজি মই কমাই আনিছোঁ ঠাণ্ডা বতৰৰ কাৰণে, এইকেইটাই অৰ্ডাৰ আছে। আপোনালোকে যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব। নতুন ভিডিঅ'লৈ আকৌ লগ পাম।